নিশা বতাহত উৰুৱাব কোটি কোটি টকা ফটকা বেপাৰীৰ পকেটত সোমাব কোটিৰ ঘৰত টকা কিন্তু চৰকাৰৰ ঘৰলৈ কেই টকা যাব ফটকাৰ নামত দীপাৱলীৰ প্ৰাক্ষণত একাংশ বিষয়াৰ নিষ্ক্ৰিয়তাৰ সুযোগ লৈ ৰাজ্যত লাখ লাখ টকাৰ কৰ ফাঁকি দি আহিছে বহু পাইকাৰী ব্যৱসায়ে প্ৰকৃত বিল নিদিয়াকৈ লাখ লাখ টকাৰ ফটকা আতচবাজী খুচুৰা ব্যৱসায় তথা সাধাৰণ গ্ৰাহকসকলক বিক্ৰী কৰি অহাৰ তথ্য পোহৰলৈ আহিছে নিউজ এইটিনৰ অনুসন্ধানত ফটকা আতচবাজী বিক্ৰী কৰোঁতে পৰিশোধ কৰিব লাগে 18% জি এছ টি কিন্তু যোৰহাটত বহু পাইকাৰী ব্যৱসায়ে গ্ৰাহকক জি এছ টি বিলৰ পৰিৱৰ্তে কেঁচা ৰচিদ দি লাখ লাখ টকাৰ সামগ্ৰী বিক্ৰী কৰিছে ইয়াৰ ফলত বৃহৎ পৰিমাণৰ ৰাজহ হেৰুৱাব লগা হয় চৰকাৰে আমি মোটামুটি ধৰক 1.5 লাখ টকা মাল আনিছোঁ 1.5 লাখ 1,80,000 ভিতৰত আনিছোঁ কেনেকুৱা বিল দিছে এই আপোনাৰ এখন যে বহি যে থাকে যে এনেকুৱা আপোনাৰ এখন আপোনাৰ কি কয় আপোনাৰ কেঁচা বিলেই কয় বিগত বৰ্ষৰ দৰে এইবাৰো কেঁচা ৰচিদ প্ৰদান কৰি লাখ লাখ টকাৰ ফটকা আতচবাজী বিক্ৰী কৰিছে ব্যৱসায়ে ধৰিব লাগে গভৰ্ণমেণ্টে যিহেতু টেক্স আছে অপেনলি বিক্ৰী কৰি আছে ইনকাম টেক্স চেল টেক্স আছে যোৰহাটত নতুন বালিবাদস্থিত ফেশ্বন হাউচ নামৰ ফটকা আতচবাজীৰ পাইকাৰী বিক্ৰী প্ৰতিষ্ঠানখনৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে মানে আমাক খালী কাগজত বিল দিছে সেইমতে আমি মাল আনিছোঁ আমাৰ কোনো ওচৰত জি এছ টি অহা নাই কালিও মাল কিনিছোঁ কালি জি এছ টি দিয়া নাই মইতো আপোনাৰ মেট্ৰ' পৰা লৈছোঁ লাইটতো আপোনাৰ 45,000 খাদিমৰ পৰা লৈছোঁ মই 55,000 টকা কোনো জি এছ টি বিল নাই কিন্তু এই ক্ষেত্ৰত সংশ্লিষ্ট কৰ্তৃপক্ষই বিশেষ কোনো তৎপৰতা প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা নগ'ল ইফালে বহিৰাজ্যৰ ফেক্টৰীৰ পৰা ট্ৰাকত ফটকা আতচবাজী বিক্ৰীৰ বাবে আনোতে কৰ পৰিশোধ কৰিব লাগে সেই সামগ্ৰীসমূহ অসমলৈ অনাৰ পিছত ব্যৱসায়ীসকলে বিক্ৰী কৰোঁতে পুনৰ বিক্ৰী মূল্যৰ ওপৰত কৰ পৰিশোধ কৰিব লাগে কিন্তু বহু ব্যৱসায়ীয়ে তেওঁলোকে বিক্ৰী কৰা প্ৰকৃত মূল্যৰ ওপৰত বিল নিদি কৰ পৰিশোধ নকৰে তাৰ বিপৰীতে প্ৰকৃত বিক্ৰী মূল্যতকৈ বহু কম মূল্যত বহু ব্যৱসায়ীয়ে ফটকাসমূহ বিক্ৰী কৰা দেখুৱাই বৃহৎ পৰিমাণৰ কৰ ফাঁকি দিয়াৰ অভিযোগ উঠিছে বিলটো আমি এইখন বিলে দিছোঁ আমালোক আমাৰ আপোনালোকক দেখাইছোঁ এইখন বিলে দিছে আমাক এইখন বিল দিছোঁ নাই জি এছ টি বিল নাই দিয়ে নাই দিয়ে খুচুৰা ব্যৱসায়ীসকলে ক্ৰয় কৰা সামগ্ৰীৰ তথ্য তথা পাইকাৰী ব্যৱসায়ীসকলে সামগ্ৰী বিক্ৰী কৰা তথ্যসমূহ পৰীক্ষা কৰিলেই বহু বিস্ফোৰক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ